নমস্কার বন্ধু বান্ধৱীসকল, আজি এটা খুব টেষ্টি আৰু খুব সহজতে বনোৱা মিঠাইৰ ৰেচিপি আপোনালোকৰ লগত শ্বেয়াৰ কৰিবলৈ লৈছোঁ। প্ৰথমতে মই 1 লিটাৰ আমুল তাজা লৈছোঁ আৰু গাখীৰখিনি ভালদৰে গৰম হ'বলৈ দিছোঁ। I have a dream, that's all I need. I'll make it happen with some work and belief. Know what I want, so I'll take it on. I'll make mistakes. এফালে মই লৈছোঁ এটুকুৰা নেমু আৰু ভালদৰে ৰস উলিয়াই লৈছোঁ। আৰু গাখীৰখিনি যেতিয়া ভালদৰে উতল আহিব তেতিয়া এই নেমুখিনি মানে নেমুৰ ৰসখিনি অলপ অলপকৈ মই গাখীৰখিনি ঢালি দিছোঁ। এনেকুৱা কৰিলে মানে গাখীৰৰ পৰা যিখিনি চানা ওলাব সেইখিনি খুব ধুনীয়াকৈ ওলাব। এতিয়া নেমুৰ ৰসখিনি ভালদৰে গাখীৰখিনিত মিক্স কৰি দিছোঁ, লগে লগে চানাখিনি ছেপাৰেট হৈ গৈছে। বাকী থকাখিনিও দি দিলোঁ। এতিয়া দেখিছে মই হেতাখনেৰে দেখাইছোঁ, এয়া চানাখিনি সম্পূৰ্ণ পৃথক হৈ গৈছে। এতিয়া মই এই চানাখিনি এখন চেকনিত চেকি ল'ম। ইয়াতে অলপ পানী দি দিছোঁ যাতে নেমুৰ টেঙা ভাৱটো চানাখিনিত নাথাকে। এতিয়া দেখিছে আমাৰ চানাখিনি ছেপাৰেট হৈ গ'ল। এতিয়া এই চানাখিনিয়ে মই গ্ৰাইণ্ডিং জাৰ এটাত লৈ লৈছোঁ আৰু চানাখিনিৰ লগত মই লৈছোঁ 1/2 কাপ চেনি। চেনিৰ জোখটো আপোনালোকে নিজৰ পচন্দ অনুসৰি দিব। আৰু এতিয়া এইখিনি মই গ্ৰাইণ্ড কৰি ল'ম। দেখিছে গ্ৰাইণ্ড হৈ গ'ল। এতিয়া মই ইয়াতে 1/2 কাপতকৈ অলপ কমেই গাখীৰ দিছোঁ আৰু এইখিনি পুনৰ মই গ্ৰাইণ্ড কৰি লৈছোঁ। আৰু গ্ৰাইণ্ড কৰাৰ পিছত মোৰ এনেকুৱা হৈছে, কনচিষ্টেঞ্চিটো চাই লওক আপোনালোকে এনেকুৱা হৈছে। এতিয়া এই পাত্ৰটোত মই অকণমান ৰিফাইন দিছোঁ আৰু ৰিফাইনটো ভালদৰে ঘঁহি লৈছোঁ চাৰিওফালে যাতে পিছত মিঠাইটো উঠাবলৈ সুবিধা হয়। আৰু এই বস্তুখিনি মই ইয়াতে ঢালি দিছোঁ যিখিনি মই গ্ৰাইণ্ড কৰি লৈছিলোঁ। আৰু অকণমান এনেকৈ দিছোঁ যাতে লাম্পছ নাথাকে ভিতৰত। আৰু গাৰ্নিছিঙৰ কাৰণে মই অলপমান কেশৰ ব্যৱহাৰ কৰিছোঁ আৰু কেশৰখিনি ভালদৰে সজাই দিছোঁ। এয়া চাৰিওফালে মই কেশৰখিনি ভালদৰে সজাই দিছোঁ। তাৰপিছত মই ইয়াতে দিছোঁ কেইটামান খিচমিচ আৰু এই কিচমিচকেইটা দিওঁ মই এনেদৰে ভালদৰে যাতে দেখিবলৈ ধুনীয়া হয় এনেকৈ সজাই দিছোঁ। এইটো ৰেডি হৈ গ'ল আমাৰ। তাৰপিছত এইখিনি মই এতিয়া ষ্টিম কৰিম। তো খুব সহজতে মই কেৰাহী এখন লৈছোঁ আৰু এনেকুৱা ষ্টেণ্ড প্ৰায় সকলোৰে ঘৰতে থাকে। তো এই ষ্টেণ্ডডাল মই ইয়াতে দি দিছোঁ আৰু ইয়াতে দিছোঁ মই 3 গিলাচ পানী। আৰু যাতে পানীখিনিত উতল আহে তাৰ বাবে ঢাকোন লগাই দিছোঁ। এয়া ঢাকনি গুচাই দিছোঁ। দেখিছে আমাৰ পানীখিনি প্ৰায় উতলিবলৈ আৰম্ভ কৰিছে। আৰু এতিয়া মই সেই বাতিটো ৰেডি কৰি থোৱা বাতিটো ইয়াতে বহাই দিম। দি আকৌ ঢাকোনখন লগাই দিম, কিছু সময় এনেদৰে ৰাখি দিম। মাজে মাজে গুচাই চাম। আৰু কিছু সময় পিছত এয়া দেখিছে মই ষ্টেণ্ডডাল গুচাই দিলোঁ, আপোনালোকে নিদিলেও কথা নাই। আৰু মই এনেকুৱা টুথপিক এডালেদি এনেদৰে চালোঁ, তো চাফা হৈ আহিছে। তথাপিও মই আৰু অলপ সময় এইটো ষ্টিম কৰিম। আৰু ঢাকনিখন গুচাই দিলোঁ কিছু সময় পিছত। তো এয়া এইটো আমাৰ ৰেডি হৈ গ'ল। এতিয়া নেক্সট আমি এই বাতিটো ডিপ ফ্ৰিজত ৰাখিম। এনেকুৱা কৰিলে খাবলৈ টেষ্টি হয়। তো দেখিছে কি ধুনীয়া হৈছে দেখিবলৈ। আৰু কেশৰখিনিও পূৰা ধুনীয়া কালাৰ আহি গৈছে। এতিয়া এইটো মই বাতিটো ডিপ ফ্ৰিজত কিছু সময়ৰ বাবে ভৰাই থৈছোঁ। আৰু কিছু সময় পিছত এয়া
খুলি দিলো তো দেখিছে দেখিবলৈ খুবেই ধুনিয়া এটা মিঠাই মই কাটি দেখুৱাইছো এনেকুৱাকে মই কাটি লৈছো খুব সহজতে আপোনালোকে খুব কম খৰচতে এটা টেস্টি মিঠাই এনেদৰে ঘৰতে বনাই খাব পাৰে তো ইয়া আমাৰ ৰেডি হৈ গ'ল ভাপত বনোৱা মিঠাই কাখিৰৰ পৰা বনোৱা মিঠাই তো দেখিছে ইয়া মই এনেকে কাটি লৈছো দেখিবলৈ ধুনিয়া আৰু খাবলৈও টেস্টি তো যদি ভিডিওটো ভাল পায় প্লিজ লাইক শেয়ার আৰু চেনেলটোত সাবস্ক্রাইব কৰিবলৈ নাপাহৰিব